মই ক'ব পাৰোঁ যে ভিতৰ সুবাত তেওঁলোকৰ বাহিৰত দেখুৱাৰ দৰে নহয়। মোৰ ওচৰতো কেইবাজনো আহিছে এম এল এ, এতিয়া আহিছে নহয়, কথা বতৰা পাতিছে। তেওঁলোক শংকিত, তেওঁলোক চিন্তিত, তেওঁলোকে ভৱিষ্যতলৈ চিন্তিত আৰু ভীষণভাৱে ক্ষুব্ধ। দেখা যাওক কি হয়। পুৰণা বিজেপিসকল অতি অতি ক্ষুব্ধ হৈ আছে। কেতিয়া আগ্নেয়গিৰি উত্তীৰ্ণ হ'ব সেইটো আমি ক'ব নোৱাৰোঁ। প্ৰস্তাৱটো আহিছে, সেইটো আমাৰ পাৰ্টীয়ে ডিচাইড কৰিব। আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং আছে কেইদিনমানৰ পিছত, দৰকাৰ হ'লে আমাৰ পাৰ্টীত পলিটিকেল এফেয়াৰ্ছ কমিটিয়ে সেইবিলাক ডিছকাছ কৰিব। মই সেইটো কোৱা নাই। আৰু কিছুমান ব্যক্তিকনো কেলৈ আমি ঘূৰাই ল'ম, যিবিলাকে অনুবাদে গালিয়েই পাৰি থাকিলে কংগ্ৰেছক, তাৰপিছত আকৌ গৈ পেলাই কোনখন মুখেৰেনো কংগ্ৰেছলৈ আহিব বিচাৰিছে, সেইটো মই বুজি নাপাওঁ। কিন্তু মই ক'ব পাৰোঁ যে ভিতৰ চোবাত তেওঁলোকৰ বাহিৰত দেখুৱাৰ দৰে নহয়। মোৰ ওচৰতো কেইবাজনো আহিছে এম এল এ, এতিয়া আহিছে নহয়, কথা বতৰা পাতিছে। তেওঁলোক শংকিত, তেওঁলোক চিন্তিত, তেওঁলোকে ভৱিষ্যতলৈ চিন্তিত আৰু ভীষণভাৱে ক্ষুব্ধ। দেখা যাওক কি হয়। পুৰণা বিজেপিসকল অতি অতি ক্ষুব্ধ হৈ আছে। কেতিয়া আগ্নেয়গিৰি উত্তীৰ্ণ হ'ব সেইটো আমি ক'ব নোৱাৰোঁ। প্ৰস্তাৱটো আহিছে, সেইটো আমাৰ পাৰ্টীয়ে ডিচাইড কৰিব। আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং আছে কেইদিনমানৰ পিছত, দৰকাৰ হ'লে আমাৰ পাৰ্টীত পলিটিকেল এফেয়াৰ্ছ কমিটিয়ে সেইবিলাক ডিছকাছ কৰিব। মই সেইটো কোৱা নাই। আৰু কিছুমান ব্যক্তিকনো কেলৈ আমি ঘূৰাই ল'ম, যিবিলাকে অনুবাদে গালিয়েই পাৰি থাকিলে কংগ্ৰেছক, তাৰপিছত আকৌ গৈ পেলাই কোনখন মুখেৰেনো কংগ্ৰেছলৈ আহিব বিচাৰিছে, সেইটো মই বুজি নাপাওঁ। কিন্তু মই ক'ব পাৰোঁ যে ভিতৰ চোবাত তেওঁলোকৰ বাহিৰত দেখুৱাৰ দৰে নহয়। মোৰ ওচৰতো কেইবাজনো আহিছে এম এল এ, এতিয়া আহিছে নহয়, কথা বতৰা পাতিছে। তেওঁলোক শংকিত, তেওঁলোক চিন্তিত, তেওঁলোকে ভৱিষ্যতলৈ চিন্তিত আৰু ভীষণভাৱে ক্ষুব্ধ। দেখা যাওক কি হয়। পুৰণা বিজেপিসকল অতি অতি ক্ষুব্ধ হৈ আছে। কেতিয়া আগ্নেয়গিৰি উত্তীৰ্ণ হ'ব সেইটো আমি ক'ব নোৱাৰোঁ। প্ৰস্তাৱটো আহিছে, সেইটো আমাৰ পাৰ্টীয়ে ডিচাইড কৰিব। আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং আছে কেইদিনমানৰ পিছত, দৰকাৰ হ'লে আমাৰ পাৰ্টীত পলিটিকেল এফেয়াৰ্ছ কমিটিয়ে সেইবিলাক ডিছকাছ কৰিব। মই সেইটো কোৱা নাই। আৰু কিছুমান ব্যক্তিকনো কেলৈ আমি ঘূৰাই ল'ম, যিবিলাকে অনুবাদে গালিয়েই পাৰি থাকিলে কংগ্ৰেছক, তাৰপিছত আকৌ গৈ পেলাই কোনখন মুখেৰেনো কংগ্ৰেছলৈ আহিব বিচাৰিছে, সেইটো মই বুজি নাপাওঁ।